নমস্কাৰ স্বাগতম নিউজ 18 অসম নৰ্থ ইষ্টৰ এই পোনপটীয়া সম্প্ৰচাৰ মাজলৈ ষ্টুডিঅত মই প্ৰাঞ্চল 13 নৱেম্বৰৰ অসমত উপনিৰ্বাচন ঠিকেই শুনিছে আপোনালোকে 13 নৱেম্বৰত উপনিৰ্বাচন অসমত ইতিমধ্যে নিৰ্বাচন আয়োগে দিল্লীত সংবাদ মেল সম্বোধন কৰি গোটেইখিনি কথা সদৰি কৰিছে আৰু 23 নৱেম্বৰত হ'ব ভোট গণনা এই দুটা দিন অসমৰ বাবে গুৰুত্বপূৰ্ণ উপনিৰ্বাচন যিহেতু হ'ব আৰু উপনিৰ্বাচনক লৈ গুণাগতা চলি আছে বিজেপিয়ে নিজৰ প্ৰাৰ্থীৰ কথা উল্লেখ কৰিছে মিত্ৰ দল অসম গণ পৰিষদ আৰু ইউ পি পি এলক নিজৰ প্ৰাৰ্থী দিয়াৰ কথাও উল্লেখ কৰা হৈছে আৰু তাৰ বিপৰীতে কংগ্ৰেছেও মাৰ বান্ধি থৈ দিছে উপনিৰ্বাচনৰ বাবে আৰু তাৰ মাজতে দিল্লীত নিৰ্বাচন আয়োগে সংবাদ মেল সম্বোধন কৰি উপনিৰ্বাচনৰ দিন ঘোষণা কৰিছে 13 নৱেম্বৰত অসমত উপনিৰ্বাচন 13 নৱেম্বৰ এই নিৰ্দিষ্ট দিনটোতে অসমত উপনিৰ্বাচিত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু 23 নৱেম্বৰত ভোট গণনা সমাপন কৰা হ'ব অসমৰ 5টা বিধানসভা সমষ্টিত উপনিৰ্বাচন হ'ব চামগুৰি বঙাইগাঁও ধলাই বিহালী আৰু চিদলি চামগুৰি বঙাইগাঁও ধলাই বিহালী আৰু চিদলি এই 5টা সমষ্টিত 13 নৱেম্বৰত ভোট গ্ৰহণ অনুষ্ঠিত হ'ব আৰু এই সমষ্টিকেইটাক লৈ ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলৰ মাজত তৎপৰতাও দেখিবলৈ পোৱা গৈছে বিশেষকৈ বিজেপি আৰু কংগ্ৰেছৰ মাজত তৎপৰতা ব্যাপক ৰূপত পৰিলক্ষিত হৈছে আৰু সেই তৎপৰতাৰ ফালৰ পৰা চাবলৈ গ'লে এটা অত্যন্ত গুৰুত্বপূৰ্ণ নিৰ্বাচন হ'ব পাৰে 2026ৰ বিধানসভা নিৰ্বাচনৰ আগে আগে যিহেতু এই আটাইকেইটা সমষ্টিতেই প্ৰাৰ্থিত্ব কেন্দ্ৰিক কিছু কথা বতৰাও চলি আছে দলৰ মাজত এই বিষয়বোৰক লৈ গুণাগুঠাও চলি আছে সেয়েহে অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব 13 নৱেম্বৰৰ দিনটো যিটো দিনত এই 5টা সমষ্টিত বিধানসভাৰ উপনিৰ্বাচন অনুষ্ঠিত হ'ব 23 নৱেম্বৰত ফলাফল ঘোষণা কৰা হ'ব বা ভোট গণনা কৰা হ'ব এই দুয়োটা দিন 13 নৱেম্বৰ আৰু 23 নৱেম্বৰ গুৰুত্বপূৰ্ণ দিন আমি আপোনালোকক ধাৰাবাহিকভাৱে লগতে আন কেতবোৰ কথাও জনাই থওঁ নিৰ্বাচন আয়োগে আৰু কি কি কথা সদৰি কৰিছে সেইখিনিও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম অসমৰ 5টা সমষ্টিৰ উপনিৰ্বাচনৰ দিন ঘোষণাৰ এই সময়খিনিতেই ঝাৰখণ্ড মহাৰাষ্ট্ৰ এই ৰাজ্যবোৰৰো উপনিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে মহাৰাষ্ট্ৰৰ 288টা সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন মহাৰাষ্ট্ৰত 20 নৱেম্বৰত নিৰ্বাচন ক্ষমা কৰিব মহাৰাষ্ট্ৰত 288টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন উপনিৰ্বাচনৰ দিন বাকীকেইটাত কিন্তু বিধানসভা নিৰ্বাচন ঝাৰখণ্ড আৰু মহাৰাষ্ট্ৰ অসমৰ ক্ষেত্ৰত উপনিৰ্বাচন কিন্তু ঝাৰখণ্ড আৰু মহাৰাষ্ট্ৰৰ ক্ষেত্ৰত বিধানসভা নিৰ্বাচন সেইদিনাখন 13 নৱেম্বৰত অনুষ্ঠিত হ'ব আৰু 13 নৱেম্বৰত অৱশ্যে প্ৰথম পৰ্যায়ত ভোট ইতিমধ্যেই 18 অক্টোবৰত অধিসূচনা জাৰি কৰাৰ ব্যৱস্থা কৰা হৈছে ঝাৰখণ্ডত 20 নৱেম্বৰত দ্বিতীয় পৰ্যায়ত নিৰ্বাচন এফালে অসমৰ 5টা সমষ্টিত উপনিৰ্বাচন 13 নৱেম্বৰত তাৰ বিপৰীতে ঝাৰখণ্ড আৰু মহাৰাষ্ট্ৰত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ঝাৰখণ্ড আৰু মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনক লৈ ইতিমধ্যে আপোনালোকে গম পায় প্ৰতিটো ৰাজনৈতিক দলে কেনেধৰণৰ তৎপৰতা অৱলম্বন কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সহপ্ৰভাৰী ৰূপে গৈ ঝাৰখণ্ডত দলীয় কামবোৰ কৰি আছে মহাৰাষ্ট্ৰটো এইবাৰ লক্ষণীয় হ'ব নিৰ্বাচনৰ আগে আগে মহাৰাষ্ট্ৰত কেনেধৰণৰ ধুমুহা বলিছে আপোনালোকে সকলোৱে জানে গুলী বাৰুদ বা গুলীচালনাৰ ঘটনা এইবোৰ ঘটনা মুম্বাইত সংঘটিত হৈ আছে নিৰ্বাচনৰ আগে আগে এইখিনি সময় যথেষ্ট স্পৰ্শকাতৰ আৰু তাৰ মাজতেই বিজেপিয়ে মহাৰাষ্ট্ৰৰ ভেটি পুনৰ সক্ৰিয় কৰাৰ চেষ্টা কৰিব লোকসভা নিৰ্বাচনৰ পাছত কাৰণ লোকসভা নিৰ্বাচনত বিজেপিৰ ভেটি থৰক বৰক হৈ পৰিছিল মহাৰাষ্ট্ৰত আপোনালোকে সকলোৱে জানে আৰু সেই থৰক বৰক হোৱা স্থিতি এতিয়া শক্তিশালী স্থিতিলৈ আনিবলৈ বিজেপিয়ে চেষ্টা কৰি আছে তাৰো গুণাগথা চলি আছে আৰু মহাৰাষ্ট্ৰৰ 288টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন মহাৰাষ্ট্ৰত 20 নৱেম্বৰত হ'ব নিৰ্বাচনৰ ভোটগ্ৰহণ 23 নৱেম্বৰতেই হ'ব ভোট গণনা এটা পৰ্যায়তেই মহাৰাষ্ট্ৰত নিৰ্বাচন অনুষ্ঠিত হ'ব 288টা সমষ্টিৰ বাবে ইফালে ঝাৰখণ্ডত 81টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন ঝাৰখণ্ডত অৱশ্যে 2টা পৰ্যায়ত নিৰ্বাচন সমাপন হ'ব 13 নৱেম্বৰত প্ৰথম পৰ্যায়ত নিৰ্বাচন ঝাৰখণ্ডত আৰু 20 নৱেম্বৰত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন সমাপন হ'ব আৰু ঝাৰখণ্ডতো 23 নৱেম্বৰতেই ভোট গণনা সম্পন্ন হ'ব আৰু অসমৰ ক্ষেত্ৰত ইতিমধ্যে কৈছোঁ অসমত 23 নৱেম্বৰত ভোট গণনা হ'ব আৰু 13 নৱেম্বৰত নিৰ্বাচন অৰ্থাৎ উপনিৰ্বাচন অসমৰ ক্ষেত্ৰত অনুষ্ঠিত হ'ব 13 নৱেম্বৰত সমষ্টিকেইটা হৈছে চামগুৰি বঙাইগাঁও ধলাই বিহালী আৰু চিদলি এয়া আছিলে এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকৰ বাবে আগবঢ়ালোঁ পৰৱৰ্তী সময়ত অধিক তথ্য সম্প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিম